আপোনালোকৰ ওচৰলৈ অন্য এটি ভিডিঅ'লৈ কি খবৰ। আশা কৰোঁ সকলো ভালে আছে আৰু বৰ্তমান ময়ো ভালে আছোঁ। আৰু আজি দেখাবলৈ ওলাইছোঁ আপোনালোকৰ ওচৰত এটি ৰেচিপি যিটো হৈছে বহুতেই টেষ্টি আৰু হয়তো আপোনালোকে কোনোবাই খাই নাপাবও পাৰে আৰু কিছুমানে কিন্তু খাই পাবও পাৰে বাৰু। সেইটো হৈছে খুতুৰা। খুতুৰা শাক, খুতুৰা শাক সকলোৱে খাইছে কিন্তু চুঙাত দি আপোনালোকে খাই পাইছেনে? আমি কিন্তু খাই পাইছোঁ। তো কিছুমানে যদি খাই পাইছে কমেণ্টত জনাব আৰু খাই নোপোৱাবিলাকে তোমালোকে খাই চাব পাৰা মোৰ পদ্ধতিৰে। আমি যেনেকৈ বনাইছোঁ কিন্তু মই বনোৱা নাই, দাদাই বনাইছে। তো সেইকাৰণে অলপ অলপ আপোনালোকক ভিডিঅ' কৰি ৰাখিলোঁ দেখুৱাম বুলি। খাই কিন্তু বহুত টেষ্টি লাগে আৰু একদম খাই কিনে ইমান ভাল পালোঁ নহয়। তো সেইকাৰণে ভাবিলোঁ আপোনালোকক দেখুৱাম বুলি, শ্বেয়াৰ কৰিম বুলি ভিডিঅ' কৰি ৰাখিলোঁ। যেতিয়া দেখাই দিছোঁ আৰু ভালেকে কেইদিনমান হ'ল বাৰু কৰা, কিন্তু মানে তথাপিও আজি দেখুৱাম বুলি ভাবিলোঁ আপোনালোকৰ ওচৰত। আৰু সেইকাৰণে ভিডিঅ'টো যদি ভাল লাগে তো প্লিজ লাইক কৰিব। আৰু কিন্তু এটা কথা, ভিডিঅ'টো শেষলৈকে চাব আৰু স্কিপ নকৰাকৈ, তেতিয়া গম পাই যাব এটা এটাকৈ কেনেকৈ বনাব লাগে। আৰু যিবিলাক নতুনকৈ আহিছে তোমালোকে মোৰ চেনেললৈ, প্লিজ ছাবস্ক্রাইব কৰি যাবলৈ একেবাৰে নাপাহৰিবা। আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবা, তেতিয়া মোৰ ভিডিঅ'বোৰ সদায় মানে কি আৰু যেতিয়া দিওঁ তেতিয়া চাই থাকিবলৈ পাবা। আৰু এতিয়া আচলতে স্কুলৰ পৰা আহিলোঁ, সেইকাৰণে অকণমান আজি কাছি আছে। তো আহি কেনে ভাবিলোঁ ভিডিঅ'টোকে আৰম্ভ কৰি লওঁ। তো সেয়া কৰি ল'লোঁ আৰু ভিডিঅ'টো চোৱাৰ কাৰণে চাই থাকিব। এতিয়া কিন্তু গম নাপাওঁ, বৰ চাবনে নাচাই গম নাপাওঁ, কিন্তু তথাপিও চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। তো তেতিয়াহ'লে মানে এয়া হৈছে খুতুৰা আৰু মইচা। জানেই গম পাইছেই ৰঙাখিনি হৈছে মইচা আৰু এইখিনি হৈছে খুতুৰা। আৰু এইখিনি মই ভালদৰে ধুই মেলি চাফা কৰি কিনে সৰু সৰুকৈ কাটি লৈছোঁ। আপোনালোকেও এনেদৰে কাটি ল'ব। কাটি ল'লে অলপ পিটিকিবলৈ সহজ হয়, ভাল হয়। তো আৰু বহুত বালি চাল কিবাকিবি থাকে, তো সেইকাৰণে মই ভালদৰে ধুই মেলি এনেদৰে কাটি লৈছোঁ। আৰু লগতে দি দিছোঁ এটা বিলাহী। বিলাহীটো সৰু সৰুকৈ কাটি ল'ব। তাৰপাছত লাগিব আৰু ইয়াত আদা নহৰু পেষ্ট। এয়া মই ভালদৰে বিলাহীটো কাটি আদা নহৰু পেষ্ট কৰি মেলি তো ৰাখি থৈছোঁ। আৰু এয়া হৈছে জলকীয়া। জলকীয়াখিনিও মই ধুনীয়াকৈ সৰু সৰুকৈ কাটি ল'ম। আৰু ইয়াত এতিয়া বাঁহৰ চুঙাটোত সুমুৱাই দিয়া হ'ল। আপোনালোকে আচলতে আগতে এটা বাঁহৰ চুঙা কাটি ল'ব লাগিব আৰু তাত দিয়া হৈছে অলপ নিমখ আৰু কেঁচা মিঠাতেল অকণমান দি দিয়া হৈছে। আৰু আদা নহৰু পেষ্টটো আপোনালোকক দেখাবলৈ পাহৰিলোঁ, তাৰ বাবে মই বহুত দুখিত। আপোনালোকে আদা নহৰু পেষ্ট এটা বনাই ল'ব।